গুড মৰ্নিং ফ্ৰম যোৰহাট। মই বৰ্তমান যোৰহাটত আছোঁ আৰু যোৰহাটত আজি আমাৰ 3 নম্বৰ দিন, মানে শনিবাৰে আমি যোৰহাট আহিলোঁ। শনি দেও সোম মঙল বুধ, নহয় আজি ভালেকেইদিন হৈ গ'ল। আমি শনিবাৰে যোৰহাট আহি পালোঁ। যোৱাটো ব্লগত মই আগৰ ব্লগত মই গাঁৱৰ অলপ দেখাইছিলোঁ আৰু দুদিনমান মই মানে আজি আৰু কালি লগ লাগি কি কি কৰিলোঁ গাঁৱত মই দেখাম বুলি ভাবিলোঁ। বিহু বুলি কি প্ৰিপেৰেশ্যন কৰিছোঁ তাক দেখাম বুলি ভাবিলোঁ। গাঁৱত নেট একেবাৰেই নাপায়, মই ক'ত বহি আছোঁ চক, একেবাৰে এই পাছফালৰ বাৰাণ্ডাত একদম এই লেট্ৰিন বাথৰুমৰ সন্মুখত, আৰু ইয়াতে অকণমান নেট পায়, আৰু এইডোখৰ জেগাতে মই পুৰা মানে ভিডিঅ'টো আগৰ ভিডিঅ'টো যাব বুলি ইয়াতে পুৰা ৱেইট কৰি বহি আছোঁ, কিমান যাব কিমান নাযাব পুৰা। আগদিনাখন এটা ভিডিঅ' দিছিলোঁ, আগদিনা নেটৰ কাৰণে মানে পুৰা 5 কিমান মানে হেৰি গ'ল আৰু গৈ পিনে বাকীখিনি মানে ষ্টপ দি দিলে আৰু একেবাৰে নেট নোহোৱা হৈ গ'ল। আৰু মোৰ মানে কি ক'ম আৰু, মন চন বেয়া লাগি গ'ল, দিব নোৱাৰিলোঁ। তাৰপিছত আজি একদম ৰাতিপুৱা 5:30 বজাতে পুৰা আকৌ মানে ভিডিঅ'টো দিবলৈ ষ্টাৰ্ট কৰি দিলোঁ। পুৰা 1.5 ঘণ্টা 2 ঘণ্টামানৰ পাছত আৰু ভিডিঅ'টো গৈছে। চ' আশা কৰিছোঁ বহুত কষ্ট কৰি মই ভিডিঅ'বোৰ দি আছোঁ আপোনালোকে চাব বুলি, গাঁৱৰ পৰা কিমান কষ্ট কৰি দি আছোঁ চাব বুলি, আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'বোৰ মোৰ সম্পূৰ্ণকৈ চাই যাব, অকণো স্কিপ যাতে নকৰে, সম্পূৰ্ণকৈ চাই যাব। এতিয়া মানে পিঠাগুড়ি খুন্দিব যাম, আৰু এয়া মই কলপাত এখন কাটি লৈছোঁ পিঠা খুন্দিবৰ কাৰণে। এয়া পিঠা খুন্দি আছোঁ, দেখিছেনে? গাঁৱৰ মানুহেও আজিকালি ঢেঁকীত অকল পিঠাগুড়িটোহে খুন্দে, বাকী সকলো দোকানৰ পৰাই লৈ আহে সান্দহ চিৰা য'ত যি লাগে। আৰু টিকলিজনী দেখিছেনে, ছাগলী পোৱালিটোৰ লগত কেনেকৈ খেলি আছে। টিকলিজনীয়ে আপোনালোকৰ আগত এটা কবিতা গাই শুনাব দেই, শুনিবচোন সকলোৱে। আৰু ধুনীয়া হৈছে দেই। হেল্ল' গাইজ, পিঠা পুৰিব লৈছোঁ, গাঁৱৰ ঘৰত আছোঁহি। একদম এটা মস্ত ডাঙৰ কেৰাহী পাতি লৈছোঁ, দেখিছেনে? এইটো এয়া 3টা 4টা পিঠা হৈছে। এইকেইডাল পাতি লৈছোঁ একদম কেৰাহীটোৰ ওপৰত, পিঠাটো গৰম গৰম হৈ থাকিব তেতিয়া। এইফালে আমাৰ ভৈৰৱ আছে, ভৈৰৱে এটা পিঠা প্ৰথম পিঠাটো টেষ্ট কৰিছে, এনে সন্দিকৈ লাজতে ভিতৰত সোমালেগে ধুৱাইছে জুইকুৰা। কেনেকুৱা হৈছে বাৰু, ভাল হৈছেনে, মিঠা হৈছেনে সোৱাদটো? হৈছে, এনেকৈ গৰমে গৰমে জুইৰ পৰা পিঠা খাই থকাৰ টেষ্টটো বৰ বেলেগ, আকৌ বেছি হোৱা নাই, 3টা 4টা হৈছিলে, এটা ভৈৰৱে খাইছে এয়া। পুৰি আছোঁ দেই, চেনি আৰু নাৰিকল দি পুৰিছোঁ। বাহ, ডাঙৰ মস্ত এটা কেৰাহী পাতি লৈছোঁ। এয়েহে এইকেইটা চাওক, এয়া আৰম্ভ কৰিছোঁ আৰু বেছিকেইটা হোৱা নাই। এয়া এইকেইটা ইয়াত অলপ গৰম হ'বলৈ দি লৈছোঁ, তাৰপিছত ইয়াত দি দিছোঁ, আৰু এফালে চব খৰি পুৰা দম কৰি থৈ দিছোঁ, একদম খৰিত পুৰিছোঁ। এয়া চব গাড়ী ইয়াত নিগনি মাৰি আছে, এইটো কাটিছোঁ দেই, নিগনি পাই ৰাখি মাৰিছোঁ, ওলাই নে নোলাই নাজানো আৰু। আৰু ভয় লাগে পাই, এইটো চব গাড়ী নিগনি দেখিছেনে? আচল কথাটো কি হ'ল, এইটো চাউলৰ বেগ আছিলে,
এই চাউলৰ বেগটো যোৱাবাৰ মানে ভিতৰত এনেকৈ আছিলে বেগ হৈ, তাৰপিছত বহুদিন এনেকৈ থাকিলে, কিন্তু ইয়াত এটা ফুটা কৰি নিগনিটো সোমাই আছিলে। তাৰপিছত ফুটা কৰি নিগনিটো সোমাই থকাত মানে ৰাতি কালি শুবৰ টাইমত ইমান ডিষ্টাৰ্ব কৰিছে, খৰ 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 খৰকৈ টোপনি ভাঙি দিছে। আৰু এই বেগটো পূৰা মানে এনেকৈ ধুম ধুম মাৰি দিলে ৰাতি নিগনিটো মৰি থাকিলে। আৰু ৰাতিপুৱা দেখিছোঁ সঁচাকৈ নিগনিটো মৰি আছে। লাডু বনাই আছোঁ পূৰা একদম। মাঘৰ বিহু উপলক্ষে এইখিনি লাডু, ৰ'ব এয়া বনালোঁ দেই। কেইটা হৈছে জানো হিচাপ কৰা নাই, পূৰা বনাই আছোঁ। হাত একদম গৰম গৰম লাল হৈ গৈছেগৈ হাত। এয়া কুকাৰত বনালোঁ, এক কুকাৰ হৈ গৈছিলে পূৰা। মাছ দুটা আনিছোঁ দেই, কি মাছ চাওঁ ৰ'ব। মাছ আছে ইয়াত, কি মাছ পূৰা লোকেল ফিচাৰী মাছ, চাব দেই ৰ'ব, দেখাই আছোঁ। এইজনী চাওক, এজনী এজনী ৰৌ হ'ব নেকি, ৰৌ হ'ব চাগে, এজনী ৰৌ হয়। আৰু এজনী আছে ৰ'ব, এইজনী এজনী, এজনী কি, এজনী কি আছিল মাছজনী, হা এইটো এটা বম ডাঙৰ চুঙা এটা আনি থৈ দিছোঁ, এইটো দেখিছেনে, এইটোতে আজি এইটোতে ভৰাই মাছ কাটি কাটি পিচ পিচ কৰি আজি চুঙাত দি পূৰা ভাপত খাব লাগিব। বহুত দিন খোৱা নাই চুঙাত দিয়া মাছ, আজি খাম বুলি ভাবিছোঁ আৰু, কি হয় নাজানো এতিয়ালৈকে। মাছকেইটা বাছি লওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক, কেনেকৈনো খাওঁ মাছকেইটা দেখাই আছোঁ ৰ'ব, চুঙাত কেনেকৈনো বনাওঁ মই দেখাই থাকিম আপোনালোকক, চাই থাকিব ভিডিঅ'টো। আৰু বতৰটো মানে ঠাণ্ডা মানে ঠাণ্ডাটো পেলাইছে, বৰষুণ বাহিৰত, বাহিৰত বৰষুণ। এবাৰ মেজি ভোজ নহ'ব যেন পাইছোঁ, কিয়নো মেজি ভোজটো আমাৰ ভেলাঘৰো বনোৱা নাই, ক'ত খায়, আনবাৰ নামঘৰ ফিল্ডত খায়, এবাৰ স্কুল ফিল্ডত খায়, এবাৰ ক'ত খাব নাজানো। আৰু বৰষুণ পূৰা, মেজি ভোজ নহ'ব যেন পাইছোঁ, ভিতৰে ভিতৰে হ'ব যেন পাইছোঁ আৰু এবাৰ ভোজটো, কালিলেহে জানিব কি হয়। এতিয়াও এদিন বাকী আছে বাৰু, কালিলৈ দিনটো কি হয় দেখা যাওক। হয়তো বতৰটো যেনেকৈ মানে দিছে, বৰষুণ এৰা আশা নাই আৰু, কিনকিনীয়াকৈ পূৰা দি আছে, ঠাণ্ডা নমাইছে। কাম কৰি আছোঁ কাৰণে ইমান ঠাণ্ডাটো এতিয়া অনুভৱ হোৱা নাই, পূৰা ঠাণ্ডা নমাইছে। গুড ইভিনিং ফ্ৰেণ্ডছ, ইমান ঠাণ্ডা পৰিছে মানে একদম, এয়া চাওক জুইৰ ওচৰত বহি আছোঁ পূৰা। আমি এইডোখৰতে মানে পাছফালে অলপ আৰু জুহাল কৰি লৈছোঁ, আৰু ঠাণ্ডা ইমান, আজি বতৰটো বেয়া মই কৈছোঁৱে, ঠাণ্ডাত একদম জুইৰ ওচৰতে বহি আছোঁ পূৰা, জুই শেক লৈ লৈ। তিনিচুকীয়া গ'লে আৰু জুই শেক নাপাম, সেইটো কাৰণে অলপ জুই শেক লৈ লৈছোঁ ইয়াত, পূৰা মানে ভাল লাগিছে। আৰু পানী অলপ কেটলিটোত এইটো পানী অলপ দি দিছোঁ, উতলিবলৈ গৰম গৰম পানী খাম, পেটটো অলপ গৰম কৰি ল'ব লাগিব। এইফালে আমাৰ ইয়াত ভৈৰৱে জুই ওচৰত বহি আছে, কি কামুৰি আছে মুখত, এটা ললিব চাওঁ কোন। আৰু সন্দিকৈ বহি বহি এতিয়া জুইৰ ওচৰত ভাত খাবলৈ নিমন্ত্ৰণ দিলোঁ। এইফালে আমাৰ এজনী পূজা হয়, আমাৰ ভৈৰৱ খুৰীয়ে, আৰু এইফালে দেখাইছিলোঁ মই মাছকেইটা আনিছিলোঁ। মাছকেইটা মানে চুঙাত নাখাওঁ, এতিয়া মাছকেইটা মই আলহী ভাত খাব মাতিলোঁ, এই মাছখিনি কাটিলোঁ মই, কাটি পিনে এয়া ফ্ৰাই কৰি থৈছোঁ, এয়া জোল বনাম। আৰু এইখিনি পেটুখিনি ওলালে যে এইখিনি মানে ভাত দি পিনে জ্বলা ভাজি বনাম। আৰু এইফালে দেখাই দিবি আকৌ বনালোঁ, এয়া পচলা জলকীয়া ভাজি মাছৰ মূৰ দি বনাই থৈছোঁ, আৰু এইফালে দাইল বনাই থৈছোঁ এয়া, আৰু এইফালে ভাত বনাম আৰু, ইমানেই আইটেম আৰু। এইখিনি মাছৰ জোল বনাম এতিয়া বিলাহী দি পেলাই। এইখন জুহালত পূৰা মানে জুই জ্বলি আছে, পানী উতলি আছে। এইফালে সন্দিকৈ আমাৰ, এইফালে আমাৰ জুনিয়ৰ সন্দিকৈ, এইফালেও আমাৰ জুনিয়ৰ সন্দিকৈ, ঋত্বিকা সন্দিকৈ, হাই কৈ দিয়া আকৌ। খাই বৈ উঠিলোঁ, খোৱাৰ ভিডিঅ' আপোনালোকক দিয়া নহ'ল। আৰু আজি ভাবিছোঁ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে তাৰ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি আপুনি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষত থকা বেল আইকনটো দবাই দিব। ভিডিঅ'টো শেষলৈকে চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ। নমস্কাৰ, জয় অসম, বাই বাই।